আৰু যিসকল তাত অন্তৰ্ভুক্ত হ'ব নেলাগিছে তেনেকুৱা ব্যক্তি তাক অন্তৰ্ভুক্ত হৈছে। অতি গভীৰ প্ৰত্যেকৰ বিষয় আমাৰ কাৰণে ভাৰতৰ যিখন সমাজে বৌদ্ধিক ক্ষেত্ৰত গোটেই ভাৰতক নেতৃত্ব দি আহিছে যুগ যুগ ধৰি, যিখন সমাজে দেশৰ স্বাধীনতাৰ যি মন্ত্ৰ বন্দে মাতৰম, এই বন্দে মাতৰম আমাক উপহাৰ দিছিলে কবিগুৰু ৰবীন্দ্ৰনাথ টেগোৰৰ পৰা আৰম্ভ কৰি নেতাজী সুভাষ চন্দ্ৰ বসুলৈকে নিৰ্দেশ।